নমস্কাৰ বন্ধু বান্ধৱীসকল মই কুঞ্জাই আকৌ আন এটা ব্লাউজৰ কাটিং লৈ আনিছোঁ ইয়াত দেখিছেনে টু ভাৰ্জ কৰি লৈছোঁ দুভাছৰ ওপৰত আকৌ টুভাৰ্জ কৰি চাৰি ভাৰ্চ কৰি লৈছোঁ কেনেকৈ মই জুখি ল'ম যিহেতু থিক ৱাটাৰ থাৰ্টি টু ব্লাউজ ইয়াত দেখিছেনে মই মেইন কাপোৰটোত কাটি লৈছোঁ কাৰণ কাপোৰটো অকণমান বেছি আছে বা এই কাপোৰটোত সেইকাৰণে মই মেইন কাপোৰটোতে কাটি লৈছোঁ লাইনিং কাপোৰটোত আজি কটা নাই এয়া দেখিছো মই জোখমাখ লৈ কেনেকৈ কাটি লৈছোঁ আকৌ এই যোনটো গাৰ জোখটো সেইকেইটা মই ফৰ্মা ঘৰতে বনাই লৈছোঁ আজি ফৰ্মাকেইটা দেখি আকৌ নাহাঁহিব দেই মোৰ সুবিধা অনুযায়ী মই ফৰ্মা নিজেই বনাই লৈছোঁ নহ'লে জোখমাখ কৰোঁতে বহুত টাইম গুচি যায় ন এতিয়া ফৰ্মা যিহেতু ঘৰত বনাই লৈছোঁ সেই ফৰ্মা জোখতে মই কাটি কাটি যাওঁ তাৰপিছত এতিয়া ফৰ্মাটো যিমান হেৰি মানে অলপ বেয়া দেখিছে বাৰু ফৰ্মাটো হেৰিত মই নিজেও অকণমান ফৰ্মাটো জোখত কাটিহে লৈছোঁ কিন্তু মই তাৰপিছত নিজৰ মানে কি হেৰি অনুযায়ী মই চিলাম যেনি মানে ভাল হয় যেনেকৈ ভাল হয় মই তেনেকৈ চিলাম এতিয়া মই কাটিহে লৈছোঁ এনেকৈ ফৰ্মাটো জোখত আচলতে ফৰ্মা মই ঘৰত নিজে বনাই লৈছোঁ দেই কোনেও দেখি পিনি নাহাঁহিব নে কেতিয়াবা খুব মানে ইমাৰ্জেঞ্চি ব্লাউজবিলাক আহি যায় ন ইমাৰ্জেঞ্চি ব্লাউজ আহিলে জোখমাখ লৈ কাটোতে মেলোঁতে মানে বহুত টাইম গুচি যায় যে সেইকাৰণে মই এনেকৈ এটা ঘৰ মা ঘৰতে ফৰ্মা বনাই লৈছিলোঁ আপোনালোকেও এটা ব্লাউজৰ জোখত তেনেকৈ লৈ পিনি ফৰ্মা বনাই ল'ব পাৰে আচলতে এইটো মোৰ ক'বলৈ গ'লে মই এই ফৰ্মাতে মই সকলোতে ব্যৱহাৰ কৰোঁ থাৰ্টি টু থাৰ্টি ফ'ৰ থাৰ্টি ছিক্স সকলো ব্লাউজৰ ফৰ্মা মোৰ আচলতে এইটোৱেই যদিহে থাৰ্টি ছিক্সৰ হয় মানে মই ইয়াতকৈ অকণমান ডাঙৰ ডাঙৰ কৰি দিওঁ এইটো যিহেতু থাৰ্টি টু অলপ সৰু কৰি লৈছোঁ সেয়া নিচিনা ধুনীয়াকৈ কাটি লৈছোঁ কেনেকৈ যদিহে আপোনালোকৰ কাপোৰবিলাক অলপ বেছি থাকে তেতিয়া মেইন কাপোৰটোতো কাটি ল'ব পাৰিব দেই মানে ফৰ্ম মানে লাইনিং কাপোৰটোত আগতীয়াকৈ নাকাটিলেও হয় যে মোৰ বহুত ল'ৰালৰেই আজি মই এইটো মই ৰাতি কাটিছিলোঁ যোৱাকালি ৰাতিয়ে কাটি থৈছিলোঁ মানে কি চিলাবলৈ সময় যেতিয়াই সময় পাওঁ তেতিয়াই চিলাম এতিয়া আজিৰ দিনত নামঘৰলৈ গ'লোঁ নামঘৰৰ পৰা আহি ৰাতি বোলো কাটি থৈ দিওঁ তাৰপিছতে আকৌ বেটী আকৌ আইতাকৰ ঘৰলৈ গ'ল তাইক আনিবলৈ যাব লগা হ'ল কাটি পিনি আইতাকৰ ঘৰলৈ বেটিক আনিবলৈ বুলি ক'লোঁ ধুনীয়াকৈ মানে কাটি লৈছোঁ কাপোৰটো কিন্তু আজি বহুত বেছিয়ে থাকি গ'ল দেই মানে বেছি মানে কি ক'ত থাকিছে আৰু আপোনালোকৰ ব্লাউজ চিলোৱা মানে কি কটনবিলাক কেনেকুৱা জনাবচোন দেই আৰু মোৰ হৈছে নে নাই হোৱা আপোনালোকে তাকো জন